Good morning, everyone. Aru aji ami hokolu bhur dining table or pra apnalo ko good morning koisu hahi. Good morning, koi dia. Good morning. Good morning. To amar ekya rati por breakfast hoye sir. Rati por aji ami khaya su alu paratha aru logot doi. Ya hahi ekya khwai di sir. Khub moro mein kor ba pack diye kor. Jola apnon baba. Amui khasi mon pai bilen. तो हे फ्रेंड्स दिन तो आरम्भ हो गए ब्रेकफास्ट कर लो तार पिसत तो गम पाइसे और गुटे दिन तो आरम्भ हो जाबो भागा दौरी भागा दौरी। तो आज जय एटा स्पेशल बस्तु बनाबो स्पेशल नहय चिकेनो आसे आज किन्तु तार माजते चिकेन तो कि देखाम चिकेन तो किबा स्पेशल बनाबा नि आसे रे रेसिपी स्पेशल हो बति देखो ना। ओ तिटिया हले स्पेशल हां हम नेक्स्ट बार देखाबो जेकि नह आमि पटल भालके काटि मेलि हेरि करि थैसु धुइ मेलि थैसु हेया आजि पटलर पुष्ट बनाबो जय। तो तेतिया हले आपनालोको रेडी हो जाव पटल पुष्टर रेसिपि टु अच्छा दई पटल पटल पुष्ट नहय दई पटल आमि रातिपुवा एतिया खाइ लौ आरो तार पिसते कि करू कि नकरू ए हकलुखिनि आपनालोकक देखाबोले चेष्टा करू। तो फर्स्ट आमि खाइ लौ खाइसा केन खालेसे फ्रेंड्स खाना पीना हो गल रातिपुवा खाना पीना कपुर गाल देखिसेने एगाल एगाल कपुर दम खाई थके बुझिए नपाओ सदा कपुर जपू और कर्पा कई के ऊपा जाए नर थे मैं मैं बुझिए नपाव जो इन कम ऊपर इन कम ऊपर जीतिया अफिश जाऊँगे आनकाले मैं तैयार एने लगे जन घर बड़ा विशेष कम ना रातिपा ऊपा जाऊँ और राति सोमाओ इन कम नेदेखो इतना घर थको ना एक काम आम आज समय देखो कम कर पार हो जाए इतना जापू और एगाल कुल्फी बनाइसा बनाला क्या दूध मिल्क चॉकलेट और दूध दी पेल गल कानफुल के लिए पिंधिशा हाँ कान खन एकदम बहल हो जा खुल दिया अच्छा यू अहा यू खुलम। सो फ्रेंड्स देखिले आम तो सबे रांधु रांधुए बस्तु बनाओ आम हाँ बना कुल्फी बनाई और कल बनाई ऑरेंज दी पे और आज बना से मिल्क दी आज ना यू कल बनवाए बहाना लगे पाघर पाघर गई पे अक इतने मिल्क चॉकलेट आज मिल्की बार तो सचा के भल खाऊ रबा सचा के भल मोरू खा मन गजा आज बनम दे आज बनाब लगे बाहर आइसक्रीम खुआ घर गाखिर दी एने बन खुआ भल और गरम इन पड़े ठंडा ठंडा कुल कुल इन नटंकी हो गई नाहिर थक मई नटंकी हो गई मामी खुदा खा जा Mm.
জয় কইছে বজারলে বজারলে যাবলে কিবা ভয়ে ভয়ে লাগে জয় জম যাবই নিবিচারে বজারলে আর নুজুয়াটুয়ে ভাল কিন্তু আজি কইছো হরকে সবজি টবজি আনি থই দিয়া আর তারপর বহুত দিনলে নগলে হবা আর আমি আইব এনেকে বহি মেলি কুলফি খাই আছো তো লগ পাইছো আপনার কিছু সময় পিছতে ফ্রেন্ডস আজি জয়ে দই পটল বনাব গতি রেসিপিটো আপনার শেয়ার করে দিও বলে ভাবিছো তো তার বাবে আমাক পটল তো লাগবই না গোটা গোটাকে মাজত ফালি হালদি আর নিমক দিয়ে ফ্রাই করে লব ফার্স্ট এনেকে অকমান বেশি নহয় অকমান ফ্রাই করে লব আচ্ছা তেলত এটু এতিয়া গোটা জিরা দিলে গোটা জিরা খিনি ভালদরে ফুটিছে এতিয়া কি দিবা এক চামচ আদা আর এক চামচ নহরু এটু পেস্ট বনাম নহরু আদার পেস্ট অকমান পানি দিলে হল মানে আধা আধা কাপতকে অকমান কম পানি দিব আচ্ছা ইয়াত যদি জ্বলা যদি খায় ইয়াত আপুনি হেৰি দিব পাৰে জ্বলা খালে কেঁচা জলকীয়া পিচ পেষ্ট কৰি পেলাই ইয়াত দিব পাৰে ঠিক আছে কিন্তু যিহেতু আমি হাঁহিৰ কাৰণে জ্বলা নাখাওঁ জ্বলা নিদিওঁ এতিয়া বিলাহী দি দিছে এটা ন এটা বিলাহী তাৰপিছত আৰু পিঁয়াজ পিঁয়াজৰ পেষ্ট এটা পিঁয়াজৰ পেষ্ট এতিয়া এইটো হ'ব দিম হেৰিলৈকে কি কয় যেতিয়ালৈকে তেলটো ওলাই নাযায় ফ্ৰাই কৰি থাকিম এতিয়া হালধি কাশ্মীৰী লাল আৰু এক মিনিটমান ফ্ৰাই হ'ব তেলটো এৰিছে ইয়াত মই দিম পোষ্ট কি হয় এইখিনি পোষ্ট দুই চামচ নাই দুই চামচ পোষ্ট আৰু দিম দৈ আৰু কিমান চামচ দৈ এনেকুৱাই দুই তিনি চামচ আৰু ডিপেণ্ড কৰে যিমান দিন হেৰি আৰু অকণমান যদি টেঙা হয় দৈটো তেতিয়াহ'লে অকণমান চেনি এড কৰিব পাৰে দুই চামচ পোষ্ট তিনি চামচ দৈ আন্দাজত নিমখ তো ইয়াত পানী দি দিছে কিমান দিবা পানী আন্দাজত ন যিমানটো জোল কৰিব বিচাৰে গ্ৰেভি যিমানটো গ্ৰেভি ন এতিয়া পানীটো উতলিলে পটলখিনি দিবা ন ইজিয়ে আচ্ছা এতিয়া পটলকেইটা দি দিছে এতিয়া অকণমান গোটা গৰম মছলা থেতালি শেষত গৰম মছলাখিনি দি 5-10 মিনিট গেছৰ ওপৰত চিম কৰি থৈ নমাই থ'ব কি আনিছে চাওঁ ইমানকে শপিং কৰি আনিছা মোলে ইমান বস্তু আনিছা মোৰ কাৰণে লিপষ্টিক আৰু চেইন ৰাবাৰ ইমান বস্তু আনিছা তুমি বেষ্ট মাম্মি পূজাও কৰিব লাগিব ন মই ভালকে পঢ়া শুনা কৰিম দেই
আহিছে আজি গুৱাহাটী ফিল্ম কৰিছে ফিল্ম বৰখন আজি ব্লগটো নতুনকৈ আৰম্ভ কৰিছোঁ। এই ব্লগটো যোৱাকালিৰ কণ্টিনিউটি হয়। যোৱাকালি আমি ব্লগটো এৰিছিলোঁ পটল দৈ পটলত জয়ে যে বনাইছিলে, এবাৰ বনাই খাব ইমান টেষ্টি, জয়ক একদম চুমা খাই দিব মন গৈছিলে, ইমানেই টেষ্টি হৈছিলে দৈ পটলটো। আগতেও জয় বনাইছে কিন্তু নাজানো যোৱাকালি কিবা এটা একদম মানে ব্লগ কৰাৰ কাৰণে নেকি বেলেগ টেষ্টি হৈ গ'ল। এনিৱেজ দৈ পটলৰ পিছত ৰেচিপিটোৰ পিছত ইটো সিটো কৰোঁতে মোৰ কেমেৰাৰ বেটাৰী ডেড হৈ থাকিলে। ডেড হৈ যোৱাৰ পিছত বেটাৰীটো মই চাৰ্জত লগালোঁ আৰু তাৰপিছতে ইটো সিটো কাম কৰি শুই গ'লোঁ। মই পাহৰিয়ে থাকিলোঁ যে মই ব্লগ কৰি আছিলোঁ। তো শুই উঠাৰ পিছত আৰু কেমেৰাটো হাতত তুলি ল'বলৈ মন নগ'ল আৰু কিবাকিবি হ'ল আৰু বাদ দিয়ক আৰু এইবিলাক মন নগ'ল আৰু। চ' আজি বৰষুণ যাক যেতিয়া দিলে মই দৌৰ মাৰি গৈছোঁ কেমেৰা আনিবলৈ, মানে ইমান ভাল লাগিছে। শিল বৰষুণ দিছে এইবাৰ, এইবছৰ এইটো প্ৰথম শিল বৰষুণ আমি পাইছোঁ ইয়াত আপোনালোকৰ ঠাইত বা বিভিন্ন ঠাইত। এইবছৰ দিবলৈ আৰম্ভ হৈ গৈছে চাগে বা দিছে চাগে। আৰু যদি আপোনালোকৰ ঠাইত গুৱাহাটীৰ বাহিৰত যদি আপোনালোকে আছে, আপোনালোকৰ তাত যদি শিল বৰষুণ দিছে জনাব। তো শিল বৰষুণটো দেখি কেমেৰা আনি তাৰপিছতো দেখিলে আপোনালোকে অৱস্থা কি হ'ল, সেইফালৰ দুৱাৰখন খুলি গোটেই পানীৰ ভিতৰত, সেইফালে যাওঁতে এইফালৰ দুৱাৰ খুলি গোটেই ঘৰৰ ভিতৰত পানী। তো বৰষুণ যাক দিলে মাত্ৰ পাঁচ মিনিটো নহ'বই, হাৰ্ডলি 5 মিনিট, কিন্তু কাম বহাই থৈ গ'ল বহু ঘণ্টাৰ। তো সেইবিলাক কাম বন কৰি আজৰি হৈ হাঁহিক অকণমান শুৱালোঁ, কাৰণ তাই অকলে নুশুৱে, মই লগত শুলেহে মানে শুব যেতিয়া মই ঘৰত থাকোঁ। তাৰপিছত শুই উঠি আহিবলৈ একদম মন নাছিলে, মোৰ চকু এতিয়াও ফুলি আছে, বিয়াত শুই থাকিব মন গৈছিলে, বতৰটো এনেকুৱা আজি। কিন্তু বৰ্তমান 5 বাজি গৈছে আৰু জয়ক কৈ থৈছিলোঁ যে আজি মই তোমাক আলু পুৰি খুৱাম। আলু পৰাঠাটো আমি খাওঁ মাজে সময়ে, কিন্তু আলু পুৰিটো আমাৰ কাৰণে অলপ স্পেচিয়েল হয়। চ' আলু পুৰি আপোনালোকেও খাইনে? নিশ্চয় খাবও পাৰে, কিন্তু আজি মই কেনেকৈ বনাওঁ সেয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। গতিকে আপোনালোকৰ ৰেচিপি মোক দিব, মোৰ ৰেচিপি আপোনালোকক জনাম, যদিও আমি জানো চব কমন হয়। তো সেই আৰু ইফালে সিফালে অকণমান শ্বেয়াৰ কৰিলে মানে ভাল লাগে। এনিৱেজ মই ইয়াতে আলু বইল দি থৈছোঁ কুকাৰত। কেমেৰাটো আচলতে হাতত তোলাৰ আগতে মই প্ৰথমে আলুখিনি বইল দি লৈছিলোঁ কাৰণ টাইম লাগিব। তো আলু বইল হৈ গ'ল, এতিয়া কি কি কৰোঁ কি কি নকৰোঁ সেয়া আপোনালোকক দেখুৱাই যাম, চাই যাওক। এয়া মোৰ আলু বইল হৈ গ'ল। এতিয়া এটা বাচনত মই আলুখিনি উলিয়াই ল'ম আৰু বাকলি গুচাই আলুখিনি ভালদৰে পিটিকি ল'ম। এতিয়া ডাঙৰ এটা বাচনত মই অলপ আটা ল'ম আৰু তাতে মই পিটিকি লোৱা আলুখিনি দি দিম। এতিয়া ইয়াত অলপ নিমখ দিছোঁ, আন্দাজমতে সব বস্তু দি যাম। তাৰপিছত অলপমান হালধি, আধা চামুচমান হালধি দিছোঁ।
এতিয়া অলপ জিরা পাউডার দিছো প্রায় আধা চামচ মানে দিছো এতিয়া কাশ্মীরি মির্চ পাউডার দিছো এটু প্রায় আধা চামচ মান দিছো এতিয়া ধনিয়া পাউডার দিছো প্রায় আধা চামচ মান এতিয়া অকনমান রিফাইন তেল দি আৰু অলপ বেকিং পাউডার দি দিছো এটু অপশনাল হয় বেকিং পাউডার ইচ্ছা করলে দিব পারে যদি না থাকে নিদিলেও কোনো কথা নাই এতিয়া ভালদরে সকলোখিনি মিলাই লৈছো এইখিনিতে মই অলপমান সুজি লৈছো এই সুজিটো একেবারে অপশনাল হয় সুজিটো অবশ্যই দিলে মানে পুরীকিখন খাবলে খুব ভাল হয় ক্রিস্পি হয় গতিকে সুজিটো পরাপক্ষত দিবলৈ চেষ্টা করব কিন্তু নিদিয়াকেও পুরীকিখন বনিব পারে সুজি দি ভালদরে মিলাই লৈছো আর তারপিছত পানি দি আটা মরার দরে ঠিক একে ধরনে যেনেকে রুটি বনালে আমি আটাখিনি ভালদরে মারি লও ঠিক তেনেদরে ভালকে মারিব লাগিব এয়া আটাটো মাৰি ললো খুব ধুনিয়া হৈছে এতিয়া ইয়াৰ গুল গুল লাড্ডু কৰি পেলাই ভালদৰে পুৰীৰ হিচাপত যিমানটো চাইজ লাগে সিমানটো চাইজত গোটেইকেইটা ভালদৰে প্ৰথমে মই বেলি ল'ম এতিয়া বাছ কেৰাহীত তেল গৰম দিছোঁ ৰিফাইন তেল দিছোঁ মই আৰু তাৰপিছত এখন এখনকৈ পুৰী ভাজি গৈছোঁ তো ফ্রেন্ডস এয়া হয়ে গেল মোর গরমা গরম পুরী দেখি ভাল লাগিছেনে ট্রাস্ট মি এটু খাইও ইমানেই টেস্টি আর যোনটো দই পটল বনাইছিলো যোৱাকালি সেয়াতো নাই বাৰু কিন্তু থাকিলেতো তার লগত মই খালো হয় একদম মজা লাগি গল হয় তো তেনে ধরনের দই পটল বা অন্য কিবা তরকারির লগত আপনাদেরকে খাব পারে কিন্তু মইতো এটা ইভিনিং হয়েছে মই চাহ বা আচারের লগতো খাব পাৰো কারণ ইয়াত অলরেডি আলু আছে গতিকে যিকোনো বস্তুর লগত বা হুদাকেও এনে ধরনের পুরী দেখিয়ে একদম ভাল লাগি গৈছে মোরে ভাল লাগিছে এটো অকনমান ক্রিস্পি হয় মানে যোনটো ইয়াতে সুজি দিছো সেটো অপশনাল হয় আপনাদের দিব ইচ্ছা করলে দিব পারে মই বেলেগ বেলেগ দিনা বনাওঁতে কেতিয়াবা সুজি দিওঁ কেতিয়াবা নিদিওঁ কিন্তু ইভিনিং টাইমত এনেকে স্ন্যাক্স নিচিনা যদি খাই তেতিয়াহলে দিলে ভাল হয় তেতিয়া কারণ কেলে ক্রিস্পি হয় মানে ক্রিস্পি হলে মানে ভাল লাগে সো সেয়াই চাওক কিমান ভাল লাগিছে দেখি তেতিয়াহলে ছটা বাজিব হৈছে চাহ কাপ বনাওঁ আৰু জয়ে আজিও মিটিঙতে ব্যস্ত হৈ আছে লাইট চাইট আজি জ্বলোৱা হোৱাই নাই ছটা বাজি গ'ল দিনবিলাক যে কেনেকে পার হৈছে আপনাদের কোকসন দিনভোর নেজাই নোপায় হৈছে নে সোনকালে পার হৈছে বহুতে অবশ্যই এই লকডাউনের পিরিয়ডটো খুব এনজয়ও কৰিছে কারণ ঘরের প্রায় কাম কাজ করে আছে বাহিরলৈ ওলাবলগীয়া হোৱা নাই সেইকাৰণে বহুতে ভালো পাইছে আৰু বহুতে বেয়াও পাইছে অৱশ্যে ময়ো বৰ এটা বেয়া পোৱা নাই মানে ঘৰতে থাকিবলৈ পালে ভালেই লাগে কিন্তু মই যিহেতু অফিচ মাজে সময়ে যাই থাকিব লাগে বা চৰি গৈ থাকিব লাগে আৰু তাৰ উপৰি কি হৈছে যদি এনেদৰে চলি পেলাই যদি ইকনমিটো ভালকৈ থাকিলে হয় তেতিয়াহ'লেতো কোনো কথাই নাছিলে কিন্তু সেইটোতো তেনেকৈ নচলিব ন সেইটো কাৰণে অলপ চিন্তা হয় তো এয়া আমার আলু পুরি আর এয়া চা ও এটু মূর কাপ নহয় আপনাদের সদায় কয় যে আমার কাপবিলাক কেলে বেলেগ বেলেগ মানে এটা কাপ সরু এটা কাপ বেলেগ মানে সেম কাপ নাই নেকি সেম কাপ আছে এটোরও মোর গোটে পেয়ার আছে গোটেকিটা কাপ আছে এটোরও আছে কিন্তু জয়ে হয় কম চাহ কমকে খায় তো ইয়াক মই এটোত দিও মই অলপ চাহ বেশিকে খাও তো মই এটোত লও সেইটো কারণে আমার কাপকিটা অলপ বেলেগ বেলেগ
জয় খাই লোৱাহি। তো সি আকৌ সোমাই আছে এইটো ৰুমতে, কাৰণ তার কনফারেন্সবিলাক চলিয়ে আছে, গোটেই দিনটো চলিয়ে থাকে এনেকে। তো হেয়াই ফ্রেন্ডস, তেতিয়াহলে আজির ব্লগটো ইয়াতে সামৰি দিওঁ। আজির ব্লগটো বৰ এটা বিশেষ এন্টারটেইন আপোনালোকক কৰিব নোৱাৰিলোঁ, বৰ এটা বিশেষ দেখুৱাবলৈ একোৱেই নাই, কিন্তু যি কি নহওক দুটা ৰেচিপি দিছোঁ, সেই ৰেচিপিকেইটা আশা কৰিছোঁ আপোনালোকে ভাল পাব আৰু এবাৰ এবাৰ নিজৰ পাকঘৰত বনাই নিশ্চয় খাব। আৰু মোক ইনষ্টাগ্ৰামত টেগ কৰিবলৈ, মোক ইনষ্টাগ্ৰামত DM কৰিবলৈ নাপাহৰিব। সেয়াই আজিৰ ব্লগটো ইয়াতে সামৰি দিওঁ। তেতিয়াহ'লে ফ্ৰেণ্ডছ, আশা কৰিছোঁ আপোনালোকে ভাল পালে। যোনসকল নতুন তেওঁলোকে প্লিজ মোৰ চেনেলটোৰ এই ছাইডতে থকা ৰেড কালাৰৰ ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব। আৰু যিসকল পুৰণা হয়, থেংক ইউ, আপোনালোকে ইমান দিন মোৰ ব্লগবিলাক চাই আহিছে আৰু ইমান সুন্দৰ সুন্দৰ কমেণ্ট কৰিছে। আজিলৈ বিদায় লওঁ। ষ্টে হেপী, ষ্টে পজিটিভ, বাই।